কিন্তু মানে জালখন লিখিলে ভাল হয়। লিখিলে পিছত মানে জালত মানে এটিমটো মাৰ্জাৰ হিচাপত মানে কেছটো ৰেজিষ্টাৰ কৰিব বিচাৰিছে। আৰু আপুনি কথা পাতিছেনে? এটিমটো মাৰ্জাৰ নহয় নহয়, এটিমটো মাৰ্জাৰ এইটো মিছা কথা হ'ব। হয়, যিহেতু মই স্পটত আছোঁ, তাইটো মিছা হওঁতে গাড়ীখন আহি খুন্দি আছে, এটিমটো মাৰ্জাৰ কৰিম বুলি অহা নাই আমাক। এতিয়া থানাত কেছ ৰেজিষ্টাৰ হৈছেনে হোৱা নাই? থানাত কেছ ৰেজিষ্টাৰ হৈছে মানে এতিয়া আপোনালোকে নতুনকৈ কেছটো আকৌ ৰেজিষ্টাৰ হ'ব বিচাৰিছে। হয়, সেইটো কথা কৈ দিয়ক। হয় হয়, মানে নতুনকৈ আমি মানে লিখিব লাগে, কেছটো ৰেজিষ্টাৰ কৰিব লাগে। ঠিক আছে, আপোনাৰ নামটো? মোৰ নাম সানোৱাৰ চৌধুৰী। সানোৱাৰ চৌধুৰী, ঘৰ ঘৰ আপোনাৰ লোহাৰ কথা? লোহাৰ কথা, লোহাৰ কথা খানা মুকালমোৱা। মুকালমোৱা।